তো গাইস আজির ভিডিওটো হৈছে অলমান বেলেগত কৈ বেলেগ তো ইপিনি চাব পাৰে পুৰা পুখুৰিয়ে পুখুৰি আৰু ইয়াতে প্ৰায় 14টামান পুখুৰি আছিল আৰু অলমান বেলেগত কৈ বেলেগ আৰু ইপিনি চাব পাৰে এখন পাহাৰ ইখন হৈছে নিজে বনোৱা পাহাৰ একদম আৰু লগতে ইয়াতে মাছৰ খেতি আছে আৰু কেনেকুৱা কি ভিডিওটো চাই দাও আৰু ইতিয়াতো দেখিলে পাহাৰখন আৰু পাহাৰখন মানে বহুত ডাঙৰ কৰা হৈ আছে আৰু লগতে ৰোপৱেৰো কি হ'ব বুলি কৈছে ৰোপৱেৰো চিন্তা কৰা গৈছে তো ৰোপৱে হ'ব পাৰে তাৰমানে পাহাৰে পাহাৰে আৰু হেনেকুৱা লাগিব তো গাইস এইটো চাব পাৰে তাৰমানে পুৰা ধানবিলাক কাটি আছে আৰু এই ধান কাটিয়ে তাৰমানে মাছৰুমৰ খেতি কৰে তো কেনেকুৱা কি বলকচোন চাওঁ আৰু আৰু গাইস এইবোৰ চাব পাৰে পুৰা মাছৰুমে মাছৰুম মাছৰুমে মাছৰুম আৰু মাছৰুমটো কিহৰ কাৰণে উপকাৰ পুৰা ফুল ভিডিঅ'টো চাওক আৰু গম পাই যাব আৰু মল আহিলে ৱেল হেল' গাইজ দিছ ইজ অৰ আৰ পি ফেন ৱেলকাম টু মাই ইউটিউব চেনেল আৰ পি ব্লগ চন চ' গাইজ এতিয়া তাৰমানে আমি যাই আছোঁ আপোনালোকে থাম্বনেইল দেখি গম পাইছে যে ক'ত যাই আছোঁ তাৰমানে প্ৰণীতাৰ একদম ওচৰত তাৰমানে আমি আহিছিলোঁ প্ৰণীতা চাহ হ'ব কাৰণ তাৰমানে এইখিনি শুনি আছোঁ যে ইয়াৰ ওচৰতে তাৰমানে এখন পাহাৰ বনাইছে নিজে ৰাখোঁ কেনেকুৱা কি অঁ মেন মেড তো কেনেকুৱা কি আমি ভাবিলোঁ যে পতকে অলপমান চায়ো আহোঁ আৰু ভিডিঅ' এটাও বনাই দিওঁ বুলি ভাবিলোঁ আৰু তাতে প্ৰথম আমি চাহ তাহাই ল'লোঁ নেকি য়েছ এতিয়া আমি যাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই দিওঁ তো গাইজ ফাইনেলি আমি আহি পালোঁ তো গাইজ ইপিনি চাব পাৰে চব চাইডে তাৰমানে একদম পুখুৰী পুখুৰী আছে আৰু এতিয়া অলপমান ভিতৰত যাওঁ তাৰ পিছত চাওঁ কেনেকুৱা কি তাৰমানে এ ফিউ মোমেণ্টছ লেটাৰ তো গাইজ ইপিনি চাব পাৰে কি ধুনীয়া এখন তাৰমানে পুৰা নাও আছে তোৰ দাদা এইটো তাৰমানে আপোনালোকে কি নিজে বনোৱা নেকি বস্তু নিজে বনাওঁ ন চাব পাৰে কি ধুনীয়া একদম পানীৰ মাজত লৈ যাব পাৰি বাৰু আমি এইগিলাখন কৰিছোঁ আৰু একবাৰ অলপ দেখাই দিওঁ ৰ'ব কেনেকুৱা কি আৰু ইপিনি চাব পাৰে ইয়াতে বঢ়িয়া কৰি চাহ এটা খাওক আৰু তাৰমানে কি ধুনীয়া জেগা চাওক না কি মজা জেগা এটা আৰু ইয়াতে আছোঁ এতিয়া আমি আৰু আৰু গাইছ এতিয়া চাই লওক এটা ড্ৰোন শ্বট তো গাইছ আপোনালোকে চালে ড্ৰোন শ্বট এতিয়া আমি ডাইৰেক্ট খোজকাঢ়ি চাওঁ বলক খেতি আৰু লগতে আমি এটা বস্তু বেছিকে দেখিছো অমিতা ন অমিতা কল সব সব আছে অমিতা এতিয়া লগাব কাৰণে আৰু ৰেডি হৈছো এই সব পাঁচবিলাক সব ৰেডি হৈছো গৰম পৰাৰ কাৰণে ৰখিছো এসপ্তাহমান লাগিছে যদি আৰু লগাওঁ আৰু অমিতা লাভজনক খেতি অমিতাই তাৰমানে অমিতাৰ কেনেকুৱা টাইপৰ তাৰমানে আপুনি কওকচোন বাৰু মানে অমিতা ধৰি লওক চব্জি হেৰি বিক্ৰী কৰাৰ কাৰণে খুব বহুত লাভজনক খেতি হা অমিতা মানে অমিতাত সাৰ চাৰ দিব নালাগে একচুৱেলি আৰু উৎপাদন কৰিলে প্ৰতি বিঘাত 60 কুইণ্টল উৎপাদন দিব পৰা খেতি বেলেগ একোৱেই নাই অমিতাৰ বাহিৰে আৰু বহুত বেছি ডিমাণ্ড হয় চব্জিৰ ক্ষেত্ৰত বহুত বেছি ডিমাণ্ড হয় আৰু দাদা আমি এটা কথা শুনিছোঁ যে আপুনি পাহাৰো বনাইছে বোলে মোৰ ঘৰৰ লগতে পাহাৰ বনাই আছে এতিয়া দ্বিতীয়খন পাহাৰ বনাম আমি ৰোপৱেৰ কাৰণে পাৰ্মিশ্যন বিচাৰি আছোঁ চৰকাৰৰ পৰা পাৰ্মিশ্যন পালে আমি ৰোপৱে কৰিম সেইটো ঘৰত আছে মোৰ ফাৰ্মৰ ইউনিট তাতে মাছৰুমৰ ইউনিট আছে তাতে আৰু সেইখিনিও আমি চাম গোটেইখিনি চাম এতিয়া অলপ তাৰমানে কি আৰু এইটো টাইমত অলপমান পানীটো কমি আছে না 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 এটা পুখুৰী ৰেডি কৰি আছোঁ অ' আৰু হৈ আছে নেকি হেৰি কৰি আছোঁ ৰেডি কৰি আছোঁ এতিয়া কমন কাৰ্ডৰ চিট প্ৰডাকশ্যন কৰিব হৈ গৈছে মানে তাহলে আমি এতিয়া ৰৈ নাথাকোঁ এটা পুখুৰী আছে এটা নেক্সট গৈ থাকোঁ আৰু এতিয়া আমি অলপমান ইফালে চাই হৈ পিনি চাব পাৰে কি ধুনীয়া জেগা এই চাইডেও আছে আৰু সিফালেও যাম আমি জেগাটো বঢ়িয়া আৰু কুখ্যাতি আছিল গণকবৰৰ কুখ্যাতি আছিল এতিয়া পৰ্যটন থলী হৈছে ইয়াতে গতিকে ইয়াত আহিলে সাধাৰণতে তাবিজ জাপ চাপ লৈ আহিব লাগে যদি ভূতটো কোনোবা ভয় আছে নহ'লে ৰাতি সপোন দেই কৰিব আৰু তো দাদা এতিয়া আৰু এটা পুখুৰী এটা প্ৰিপেয়াৰ কৰিছে তো সেইটো চাব যাওঁ আৰু নাওবিলাক কিয় এটা হেৰি হৈ আছে ন তো ইয়াতে যে ইমান কিটা খাল আছে তাৰমানে এইখিনি আপুনি অকলে কৰিছে নে আৰু বহুত মানুহ আছে মই কিনি ফেলে কৰা নিজৰ ফাৰ্ম এইটো নিজৰ আৰু এইবিলাক আপোনালোকে কৰি থাকে আৰু আমাৰ এইটো এতিয়া আহিছি আছে কাৰেণ্ট গ'ল কাৰণে কমন কাৰ্ডৰ চিট প্ৰডাকশ্যন কৰিম এতিয়া
তানে বইবৰ সময় নাই তা খেতিৰ বইবৰ সময় নাই ৰাতি দিম লিগ কথা নাই আৰু আপুনি আৰু হেইজন খুৰাই কৰি থাকে আৰু দুই মোৰ ভাইটি হয় ভাইটি আৰু আছে তা আছে কাম কৰি আছে খেতি কাম লাগি আছে আমি তো চাও আৰু কততো টিং কৰে মানে কি পানী তলৰ মাছৰ তুই পৰজন তুই পাই দেখিম ন পানী যেটো ওয়াটাৰ সার্ভিস টু কমার্সিয়ালাইজ কৰিব কাৰণে ওপৰখিনি কি কৰিব ওপৰখিনি কৰিব লাগিব না লেয়াৰ ওয়াইজ পানী তলৰখিনি উৎপাদন পাইছে যে ওপৰখিনি যেটো কমার্সিয়ালাইজ কৰো এ আপুনি আহিলে ইয়াতে ওপৰখিনি ঘৰটো বহিলে চাহ খালে চাহৰ পইচাটো বেলেগ বহাৰৰ পইচাটো বেলেগ আপোনাৰ আমেজ লাগিলে 20 টকা চাহ খাব যদি ইয়াতে মাছৰ মাজত বহি ধুনীয়াকৈ বা ভাত ভাত খালে তাৰপিছত আপুনি কিবা অৰ্ডাৰ দিলে ড্ৰোনেৰে বাবু আহি পেলাই সেইটো ইয়াতে ঠিক থাকিব ইয়াতে আমি তাৰ ড্ৰোন ইয়াতে আছে দিয়ক এতিয়া আমি পুখুৰী মাজত আছোঁ হা আমি এতিয়া 2 বিঘা পুখুৰী মাজত আছোঁ এইটো আৱজাৰটো এইখিনি পানী থাকিব কথা পানীলৈ উঠাই দিম তো ছাইডৰ পাইপবিলাকত লৈ যাম মাজততো তেনেকুৱা সেইটো আমি ডেমো কাৰণে বনাইছোঁ এইটো যে বনাইছোঁ সেইটো বনাওঁতে আমাৰ 5 লাখমান টকা গৈছে কিন্তু সেইটো আমি চাইছোঁ কিমান লোড ল'ব পাৰি 3 বছৰমান হ'ল এই লোড কিমান ল'ব পাৰে বতাহ কি এফেক্ট হ'ব তাৰ তো সেইবিলাক এই ঘৰবিলাক এইটোতো ডাঙৰ মানে আমি এতিয়া ফেমিলি কটেজ বনাম য'ত আপুনি ধৰি লওক 4-5 জন মানুহ ধুনীয়াকৈ বহিব পাৰিব সেই কটেজবিলাক এই পানীৰ মাজত ফিক্স থাকিব মানে লগাই থাকিব এই ওপঙি থাকিব এই খুলি থাকিব তো তাত আপুনি আহিল তাত বতৰি আহিল ইয়াতে যি কিবা এটা অৰ্ডাৰ দি লৈ আহিলে ইয়াতে খালে ধুনীয়াকৈ ঠিকেই আছে ইয়াৰ পৰা আকৌ আপুনি কিবা অৰ্ডাৰ দিলে তো সেইটো ড্ৰোনেৰে আহিব তেতিয়া মানে কক কলা এটা 40 টকা যদি ড্ৰোনেৰে অহা কাৰণে 50 টকা 10 টকা এক্সট্ৰা কিন্তু সেই ফেচিলিটি দিব আপোনাৰ সেইটো তো গাইছ শুনিলে অলপ আগতে দাদাই কি কলাক তাৰমানে ইয়াতে অলপ বেলেগতকৈ বেলেগ তাৰমানে কিবা কিবি পৰিকল্পনা কৰা আছে তাৰপৰা সেইবোৰ একদম 1 বছৰৰ ভিতৰত গোটেইখিনি হৈ যাব তাৰমানে ইয়াৰে মাজত থাকিব কটেজ আৰু তাৰ তাৰ তাৰমানে বঢ়িয়া কৰি দ্ৰোণেদি খানা আহিব তাৰমানে 40 লাখ টকাৰ আমি এতিয়া চব মানে বেয়া হৈ গ'ল ৰেডি এতিয়া আৰু আমি ধৰি লওঁ আৰু 10-15 দিনত লগাম চব পাৱাৰ টিলাৰ মাৰি লৈ এবাৰ হাল মাৰি থৈছোঁ বুনটো গজিব দিছোঁ এইবাৰ মাৰি দিলে বুনটো মৰি যাব আৰু তাৰমানে এই বুনটো হেৰি হৈ যাব আপোনালোকে দাদাই বঢ়িয়া ভাল ভাল কথা ক'লে কিছুমান আপোনালোকে শুনিলাক আৰু এতিয়া আমি অলপমান যাই আছো মানে মাছৰুমৰ খেতি চাব আৰু লগতে পাহাৰখনো দেখাব আপোনাৰ বাকী ইয়াতেও তাৰমানে যদি আপুনি পুৰা ৰাউণ্ড লগাব লাগে না 1-2 ঘণ্টা লাগব তাৰমানে ইমান ডাঙৰ তাৰমানে জেগাটো তাৰমানে যাব পাৰিবা কিন্তু জিৰাব লাগিব মাজত সেনেকুৱা আৰু এতিয়া যাই আছোঁ মাছৰুমৰ খেতিটো আৰু কেনেকুৱা কি গোটেইখিনি দাদাই কৈ দিব যাব লগ আৰু দাদাহঁতে কি তাৰমানে বিয়া চিয়াও তাৰমানে সেইবিলাকো এইবিলাক আমি কৰোঁ আমাৰ অলৰেডি হৈয়ে গৈছে কোনোবা যদি ইচ্ছুক আছে বাৰ্থডে চাৰ্থডে আমাৰ ইচ্ছুক কোনোবা এনেকুৱা আছে আমাক অৰ্ডাৰ দিলে ইয়াতে আমি মানে খানা চানা চব এইটো নহয় একচুৱেলি আমাৰ এগ্ৰিকালচাৰে দিছে এইটো বস্তু এইটো আমি ইয়াত বনামহে এতিয়া চাব পাৰে কি মজা কৰি নাওখনত বহি আছো আৰু এনেকুৱা নাও বোলে প্ৰায় 100খনমান বনাব ন দাদা পুরো একদম রিজর্ট টাইপ করব আর যদি কিবা এটা মানে হয়ে আছে আর তো আর আমার কারণে বলে ফ্রি আর নাকি আমার কারণে বলে ফ্রি দিও বারো এনেকুয়া কথা নয় ইমান কষ্ট করে বানাবো আমি আইম বারো নাকি নিজাম নিজাম ইয়াতে ধরে আইম একদিন মানে আবছর আইম বিকজ মানে কেউ আবছর গোটা হয়ে যাব গোটা চাব পাৰে এইখন পাহাৰ আৰু লগতে ইয়াতে তাৰমানে পুৰা মাছৰুম চাছৰুমৰ খেতি আছে চবখিনি দেখাই আছো ৰ'ব আৰু এতিয়াতো দেখিলে পাহাৰখন আৰু পাহাৰখন মানে বহুত ডাঙৰ কৰা হেৰি আছে ন আৰু লগতে ৰোপৱেৰো কিবা হ'ব বুলি কৈছে ৰোপৱেৰৰ চিন্তা কৰা গৈছে কিন্তু কেনেকৈ সময় ক'ব আৰু ইয়াতে তাৰমানে হয়তো ৰোপৱেও হ'ব পাৰে তাৰমানে পাহাৰে পাহাৰে আৰু সেনেকুৱা টাইপত আৰু লগতে ইয়াতে আছে মাছৰুম খেতটো পুৰা কাটি আছে তাৰমানে খেতটো তাৰমানে কিয় কাটা যায় তাৰমানে মাছৰুমে খোৱাৰ কাৰণে বা পেকেটটো কৰাৰ কাৰণে আৰু মানে কি বহুত সুবিধাজনক হয় আৰু তো এতিয়া মাছৰুমখিনি চাম আমি চাব পাৰে পুৰা একদম কাটি আছে সিহঁতটো তো কাটি ইয়াতে বঢ়িয়া কৰি বইল চইল কৰি তাৰপিছত চব তাৰমানে একদম মাছৰুমৰ খেতি আৰু এফালে চাব পাৰে তাৰমানে এইটো হৈ আছে মাছৰুমটো আৰু ইয়াতে চাব পাৰে এইবিলাক পুৰা একদম মাছৰুম আৰু এইগিলাখান দাদা মানে মাছৰুমটো কিহৰ কাৰণে তাৰমানে উপকাৰী বুলি বস্তু মাছৰুমটোৰ মেডিচিনেল ভেলু বহুত আছে মানে যেনে হাৰ্ট পেচেণ্ট হওক বা প্ৰেছাৰ চুগাৰ এইবিলাকত চবতে মাছৰুমে কাম কৰে মাছৰুমে তাৰমানে অৰ্গেনিকেলি কাম কৰে আৰু মাছৰুমটো এইটো হোৱাৰ কাৰণে ডাইৰেক্ট মেইন বস্তুটো সেইটো কিমান টাইম লাগে ইয়াৰ পৰা আৰু
তাহলে প্রথম যদি যেটা আমি স্পনিং করিম স্পনিং করার পরে এক মাহৰ ভিতৰত এবাৰ আমি হার্ভেস্টিং কৰিব পাৰো এবাৰে আর না না ওয়ান টাইম নহয় যেতিয়া লৈ ইয়াতে পেকেটত খাদ্য থাকে এই খাদ্য তাহলে ইয়াত দেখাই দিছো এটো এবাৰ এটো ফার্স্ট টাইম খুলি আছে এটো ফার্স্ট টাইম খুলি এটো তাহলে সেকেন্ড টাইম মানে দেখিছে এটো তাহলে সেকেন্ড টাইম এটো তাহলে এনেকে খাদ্যটো ইয়া খাব ও কিছু খাদ্য খাব আৰু যেন এনেকে দাবি যাব তাৰপিছত আৰু ই এনেকে ফুলিব সেকেন্ড টাইম তাৰপিছত আৰু থার্ড টাইম ফোর্থ টাইম তাহলে এনেকে ফুলি থাকিব আৰু এটা ব্রেক লৈ লৈ এই ফুলি থাকিব যেতিয়া লাগে ইয়াতে প্যাকেটে খাদ্য থাকে তেতিয়া লাগে এই ফুলি থাকে খাদ্য যিমানে যিমান দিনলৈ বাছি থাকে সিমান দিনলৈ সি এটা ভেকুৰ এটা খেতি ভেকুৰে যিদিন লাগে খাদ্য হ'ব সেইদিন লাগে প্ৰডাকশ্যন দিব প্যাকেট বিলাক করা আছে এই প্যাকেট গুলা তার মানে ঘরত নি মানে এনেকে ডাইরেক্ট থই দিলে হই গেল নাকি কোনবাই যদি বিচারে যে মই ঘরত খেতিটো করিম করিম খেতিটো করিম তেতিয়া হলে আমি এই প্যাকেট গুলা বিক্রি করি তো রেডি প্যাকেট বলি গো আমি রেডি প্যাকেট এটো প্যাকেটে বিক্রি করু আর এটো নি আপনি ধরক ঘরতে আপনার কমান খাই আছে তাতে অলক খাইতে ধরক 10 20 প্যাকেট কলমাই তাতে নিজে খেতি করি নিজে খাবো পারে মানে এনে যে কোনো ঘরত চলে হল আর নাকি এটো তার পরিবেশ তো ধরক কেনিমোজেনিটি হাইজেনিটি হিউমিডিটি এই তিনটা বস্তু মেইনটেইন করি আপনি থব পারে আমি মানুষ এনেকে থাকবো আর এতে কিবা ধরক হুদা পানি সানি দিব লাগবে সাকে নাকি এটু যেতিয়া এই ফুলিব তাতে ময়শ্চার মানে 60% 70% ময়শ্চার প্রয়োজন হয় বলে প্যাকেজিং করে বুঝি গিলা যদি ভিতরটো থাকে ময়শ্চারটো আর বাইরটো আমি এটু যদি ময়শ্চারটো মেইনটেইন করে থাকিব পারে আমি নিব খুজো পে সাব পারে তার মানে এটু এটা তার মানে এটা সিন হিসাব আমি লৈ যাও নেই এটা লৈ যাম আর এটা আৰু দাদা এই কিমান মান টাইম লাগিব আ গেলি তা মানে এটো 4 5 দিনত এই এনেকুৱা ডাঙৰ হৈ যাব যেটো প্ৰথম ফুল দেখা হৈছে অ অ এনেকুৱা ডাঙৰ হৈ যাব 4 5 দিনত অ তাইটো লৈ লৈছো আমি দিনত এবাৰ হ'ব সিং কৰিব তাৰ পিছত আৰু পানী মাৰি থাকিলে হ'ল আৰু মলা বুলি পুলিটো আৰু মলা আহিলে এতিয়া খেতিয়া কততে আমছো বুলি ক'ব পাৰি আৰু নেকি হা বিকাশ দা বিকাশ দা বোলে আজি চোতালত বোলে খাল খানব বুলি শুনছো মই চোতালত অ